Ayursundra Hospital এই মুহূৰ্তত উপস্থিত হৈছে জুবিন গাৰ্গ আৰু এয়াৰপোৰ্টৰ এয়াৰ এম্বুলেন্সৰে লৈ অহা হৈছিলে জুবিন গাৰ্গক গুৱাহাটীলৈ গুৱাহাটীৰ পৰা এতিয়া আয়ুৰচন্দ্ৰা হস্পিটেললৈ লৈ যোৱা হৈছে আপোনালোকে দেখা পাইছে যে এম্বুলেন্স আছে এয়াৰ এম্বুলেন্স আছে চিকিৎসকৰ দল গৈ উপস্থিত আছিল নিউৰোসার্জন উপস্থিত আছিল এনেস্থেছিয়াল লোক উপস্থিত আছিল মেডিসিনৰ চিকিৎসক উপস্থিত আছিল পল্লৱী বৰা আয়ুৰচন্দ্ৰা হস্পিটেলত উপস্থিত আছে এই মুহূৰ্তত পুনে পুনে পল্লৱীলৈ গৈছো পল্লৱীৰ ওচৰলৈকে গৈছো পল্লৱী দেখিবলৈ পোৱা গৈছে আয়ুৰচন্দ্ৰা হস্পিটেলত এই মুহূৰ্তত প্ৰৱেশ কৰিছে জুবিন গাৰ্গ এতিয়া স্বাস্থ্য কেনেকুৱা প্ৰৱেশ কৰিছে আয়ুৰচন্দ্ৰত পত্নী গৰিমা গাৰ্গক দেখিবলৈ পোৱা গৈছে চিকিৎসকৰ লগত কিবা কথা বতৰা হৈছিল নেকি আপুনি স্টেবল আছে কিন্তু বাকীখিনিতো গোটেই পেৰামিটাৰ্ছখিনি চালে গম পাব মানে তেখেতে মাৰ কথা মাতবোৰ ঠিকে দিব পাৰিছে মাতবোৰ কৰিছে কিন্তু কনফিউজনত আছে বাহিৰত কিবা লৈ বাহিৰত কিবা লৈ যোৱা কিবা কথা ভাবিছে ইমানখিনি প্ৰয়োজন নহ'ব চাগে এতিয়া ইমানখিনিলৈকে চাগে হোৱা নাই চাই লওঁ এতিয়া চিকিৎসকে কি কয় তাৰ পৰাতো তেওঁলোকে পঠিয়াইছে ইয়ালৈ এতিয়া ইয়াত চাই লওঁ ইয়াত আৰু বাকীখিনি পৰীক্ষা নিৰীক্ষা হৈ লওঁ নিশ্চয়কৈ গৰিমা গাৰ্গ জুবিন গাৰ্গৰ পত্নীয়ে ইতিমধ্যে জনাইছে স্বাস্থ্যৰ শেহতীয়া স্থিতিটো জনাইছে জুবিন গাৰ্গ ইতিমধ্যে চিকিৎসালয়ৰ ভিতৰত প্ৰৱেশ কৰিছে পত্নী গৰিমা গাৰ্গ উপস্থিত আছে আৰু গৰিমা গাৰ্গে জনাইছে যে স্বাস্থ্যৰ শেহতীয়া স্থিতি জনাইছে যে সুস্থ আছে কিন্তু কিছু কনফিউজন আছে